অবশেষত স্বস্তিৰ নিশ্বাস পেলালে চাম্পাই সুৰেনে সকলো জল্পনা কল্পনাৰ অন্ত পেলাই ঝাৰখণ্ড বিধানসভাত আস্থাৰ ভোটত জয়ী হল চাম্পাই সুৰেন আৰু চৰকাৰখনৰ পতন নঘটিল দহ মাহৰ কাৰণে ঝাৰখণ্ড মুক্তি মৰ্চাৰ চৰকাৰ থাকিব ঝাৰখণ্ডত আস্থাৰ ভোটত অংশগ্ৰহণ কৰিবলৈ জেলৰ পৰা আহিল পদত্যাগী মুখ্যমন্ত্ৰী হেমন্ত সুৰেন বিধানসভাৰ মজিয়াত উপস্থিত হৈয়ে হেমন্ত সুৰেনে অভিযোগ তুলিলে ৰাজ্যপালৰ বিৰুদ্ধে তেওঁ ক'লে এই সকলো ষড়যন্ত্ৰত ৰাজ্যপাল জড়িত হৈ আছে इस घटना को अंजाम देने में कहीं ना कहीं राजभवन भी शामिल रहा है और जिस तरीके से ये घटना घटित हुई है मैं बहुत आश्चर्यचकित हूं इसलिए कि मैं एक आदिवासी वर्ग से आता हूं नियम कायदे कानून की जानकारी का थोड़ा अभाव रहता है बौद्धिक क्षमताएं अभी हमारे विपक्ष के बराबर हम लोगों की नहीं है इनका बस चले तो हम अभी भी जंगल में जाकर के वही 50-100 साल पुराने जिंदगी में जिए সমান্তৰাল কৈ তেওঁ ক'লে বিজেপিয়ে যদি বিধানসভাৰ মজিয়াত তেওঁ ভূমি কেলেংকাৰীত জড়িত হৈ আছে ইয়াৰ প্ৰমাণ দিব পাৰে তেওঁ কেৱল ৰাজনীতিয়ে নহয় ঝাৰখণ্ড ত্যাগ কৰিব আগৰ হে হিম্মত সদন মে তো কাগজ পটক কৰি দেখায়ে কি 8.5 একৰ কা জমিন হেমন্ত সোৰেন কে নাম পৰ হে ইয়া আপনে ইডি আৰু সিবিআই কো सपोर्ट कीजिए और कोर्ट में पेश करें एक भी दस्तावेज अगर आप लोग निकाल के दिखा दे कि हमने 8.5 एकड़ जमीन हड़पी है तो मैं उसी दिन राजनीति से संन्यास किया झारखंड छोड़ के चला जाऊं চাম্পাই সুৰেনৰ চৰকাৰখনে 29টা ভোট লাভ কৰিলে ঝাৰখণ্ড মুক্তি মৰ্চাৰ পৰা 17টা ভোট লাভ কৰিলে কংগ্ৰেছৰ পৰা 1টা ভোট লাভ কৰিলে আৰজেডিৰ পৰা আৰু 1টা ভোট লাভ কৰিলে চিপিআই এমএলৰ পৰা উল্লেখযোগ্য যে যোৱা 31 জানুৱাৰী তাৰিখে হেমন্ত সুৰেনক সেই সময়ত ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সুৰেনক ইডিয়ে গ্ৰেপ্তাৰ কৰিছিল হেমন্ত সুৰেনৰ বিৰুদ্ধে প্ৰায় 8 একৰ ভূমি অনাধিকৃতভাৱে হস্তগত কৰাৰ অভিযোগ উত্থাপন হৈছিল বা ভূমি হস্তান্তৰত যি জালিয়াতি হৈছিল সেই জালিয়াতিত হেমন্ত সুৰেনৰ নামটো সাঙুৰ খাই পৰিছিলে ইডিয়ে তদন্ত কৰি ইতিমধ্যে 14 জন লোকক গ্ৰেপ্তাৰ কৰিছে আৰু ইয়াৰে এজন অন্যতম হৈছে 2014 বেটছৰ ঝাৰখণ্ড কাডাৰৰ এজন IAS বিষয়া আস্থাৰ ভোটত জয়ী হৈ চাম্পাই সুৰেনে ক'লে হেমন্ত হেতো হিম্মত হে অনাগত সময়ত ঝাৰখণ্ডৰ ৰাজনীতি কেনেদৰে আগবাঢ়ে সেয়া লক্ষণীয় হ'ব ঝাৰখণ্ডৰ JMM আৰু কংগ্ৰেছৰ বিধায়কসকলক হায়দৰাবাদলৈ লৈ যোৱা হৈছিল আৰু আস্থাৰ ভোটৰ এদিন আগতে তেওঁলোকক লৈ অহা হৈছিল ৰাঁচীলৈ আৰু ৰাঁচীত তেওঁলোকক এক বিশেষ স্থানত আত্মগোপন কৰি ৰখা হৈছিল যাতে বিজেপিয়ে তেওঁলোকক প্ৰৰোচিত কৰিব নোৱাৰে বা সেই বিধায়কসকলে যাতে JMM বা কংগ্ৰেছ ত্যাগ নকৰে আৰু পৰিকল্পিতভাৱেই আজি 47 জন বিধায়কে চাম্পাই সুৰেনৰ সপক্ষে ভোট প্ৰদান কৰিলে আৰু চৰকাৰখন বৰ্তি থাকিল